বেইলিং টিউটৰিয়েল চেণ্টাৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আমি বেইলিং টিউটৰিয়েল চেণ্টাৰৰ ফালৰ পৰা প্ৰথম শ্ৰেণীৰ পৰা স্নাতকোত্তৰ পৰ্যায়লৈ সকলো ধৰণৰ ছাত্ৰ-ছাত্ৰীৰ কাৰণে আমি কম খৰচত টিউচনৰ সুব্যৱস্থা ৰাখিছোঁ। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2023-24 শিক্ষাবৰ্ষৰ কাৰণে নামভৰ্তিকৰণ কৰিব বিচাৰে তেওঁলোকে অতি সোনকালে আমাৰ স্ক্ৰীনত দেখা পোৱা নম্বৰত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। আমাৰ বেইলিং টিউটৰিয়েল চেণ্টাৰৰ ঠিকনা হৈছে হাতীগাঁও বেটাপাৰা মেইন ৰোড বৰুৱা কমপ্লেক্স ৰুম নম্বৰ 3 ফাৰ্ষ্ট ফ্লোৰ নিয়াৰ গুড লাক ৰেচিডেন্সি হোটেল। আমাৰ কন্টেক্ট নম্বৰ হৈছে 8638420352। আনটো নম্বৰ হৈছে 9678462129। যিসকল ছাত্ৰ-ছাত্ৰীয়ে টিউচন কৰিব বিচাৰে যিসকল ছাত্ৰ-ছাত্ৰীয়ে টিউচন পঢ়িব বিচাৰে বিশেষকৈ ক্লাছ 1ৰ পৰা আৰম্ভ কৰি স্নাতকোত্তৰ পৰ্যায়ৰ ছাত্ৰ-ছাত্ৰীসকলে যিসকলে টিউচন পঢ়িব বিচাৰে তেওঁলোকে আমাৰ বেইলিং টিউটৰিয়েল চেণ্টাৰৰ কৰ্তৃপক্ষৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। স্ক্ৰীনত দেখা পোৱা নম্বৰত আপোনালোকে পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। আমাৰ এই বেইলিং টিউটৰিয়েল চেণ্টাৰত গুণগত আৰু সৃষ্টিশীল অৰ্থাৎ কোৱালিটিভ এণ্ড ক্ৰিয়েটিভ এডুকেশ্যনৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা হয় আৰু সময়ে সময়ে গাইডেন্স এণ্ড কাউন্সিলিঙৰ ওপৰতো ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱকৰ লগত পোনপটীয়াকৈ এটা কোৰিলেশ্যন বিল্ড কৰিবৰ কাৰণে আমি বেইলিং টিউটৰিয়েল চেণ্টাৰে সৰ্বতো প্ৰকাৰৰ প্ৰচেষ্টা অব্যাহত ৰাখি আহিছোঁ। 2023 আৰু 2024 শিক্ষাবৰ্ষৰ কাৰণে আমাৰ বেইলিং টিউটৰিয়েল চেণ্টাৰৰ ফালৰ পৰা বজাৰত কেইবাখনো বুকছ ওলোৱা হ'ব আৰু ইতিমধ্যে 2022-23 শিক্ষাবৰ্ষৰ কাৰণে ক্লাছ 10ৰ ইংৰাজী, অসমীয়া, বিজ্ঞান, সাধাৰণ গণিত, সমাজ বিজ্ঞান আৰু আৰবিক এই 6টা বিষয়ৰ নোটছ ইতিমধ্যে আমাৰ বেইলিং টিউটৰিয়েল চেণ্টাৰৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে। আগন্তুক দিনত নৱমমান শ্ৰেণী, দশম শ্ৰেণী, একাদশ শ্ৰেণী আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে নোটছ উলিওৱা হ'ব আৰু বজাৰত মুকলি কৰা হ'ব। তাৰ কাৰণে অভিজ্ঞ শিক্ষকৰ লিখনিৰ প্ৰয়োজন হ'ব। যিসকল শিক্ষকে তেওঁলোকে বুকছ বা নোটছ পাব্লিছ কৰাৰ ক্ষেত্ৰত আমাৰ লগত সহযোগিতা কৰিব বিচাৰে তেওঁলোকে আমাৰ বেইলিং টিউটৰিয়েল চেণ্টাৰ কৰ্তৃপক্ষৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। আমাৰ টিউচনটো উভয় মিডিয়ামত হ'ব, বথ ইংলিছ আৰু অসমীয়া মিডিয়ামত, CBSE আৰু সেবাৰ লগতে সকলো বোৰ্ডৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে আমাৰ টিউচন উপলব্ধ হ'ব। ছাত্ৰ-ছাত্ৰীসকলৰ সুবিধাৰ্থে ইণ্ডিভিজুৱেল টিউচন, গ্ৰুপ টিউচন আৰু হোম টিউচনৰ সুব্যৱস্থা আছে। চুক্তিভিত্তিকভাৱে সকলো ধৰণৰ টিউচন 2023 আৰু 24 শিক্ষাবৰ্ষৰ কাৰণে প্ৰদান কৰা হ'ব। যিসকল ছাত্ৰ-ছাত্ৰীয়ে তেওঁলোকে নামভৰ্তিকৰণ কৰিব বিচাৰে তেওঁলোকে অনতিবিলম্বে আমাৰ টিউটৰিয়েল চেণ্টাৰৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। আমাৰ স্ক্ৰীনত দিয়া নম্বৰৰ লগত ছাত্ৰ-ছাত্ৰীসকলে যোগাযোগ কৰিব পাৰে। আমাৰ খুব তাকৰ আমাৰ ইনষ্টিটিউটত অতি কম সংখ্যক আসনৰ ব্যৱস্থা আছে। গতিকে ছাত্ৰ-ছাত্ৰীসকলে 1000 টকা বৰঙণি আগবঢ়াই তেওঁলোকে 2023 আৰু 2024 শিক্ষাবৰ্ষৰ কাৰণে তেওঁলোকৰ নিজৰ নাম টিউচনৰ কাৰণে পঞ্জীয়নভুক্ত কৰিব পাৰে। এগৰাকী ছাত্ৰ-ছাত্ৰীয়ে তেওঁৰ গোটেই বছৰটোত এটা শিক্ষাবৰ্ষৰ কাৰণে এবাৰ তেওঁলোকে নাম পঞ্জীয়ন কৰাটো বাধ্যতামূলক। তো আমি মৰমৰ ছাত্ৰ-ছাত্ৰীসকল বিশেষকৈ হাতীগাঁও, দিছপুৰ, বেলতলা, লাজগেট, ৰাজধানী, গণেশগুৰি, 6 মাইল, ঘোঁৰামৰা, ভেটাপাৰা, হাওকুছি, দক্ষিণ গাঁও এই বৃহত্তৰ অঞ্চলৰ ছাত্ৰ-ছাত্ৰীসকলে যাতে আমাৰ ইয়াতে অতি কম খৰচত টিউচন পঢ়িব পাৰে তাৰ কাৰণে আমি সুব্যৱস্থা ৰাখিম আৰু ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকে টিউচন লাভ কৰিবৰ কাৰণে আমাৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে। আমাৰ ইয়াত অফলাইন আৰু অনলাইন উভয় ক্লাছৰ সুব্যৱস্থা আছে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে আমাৰ লগত সংযুক্তকৰণ হ'ব বিচাৰে তেওঁলোকে চুক্তিভিত্তিকভাৱেও সংযুক্তকৰণ হ'ব পাৰিব। কোৰ্ছ কমপ্লিটেশ্যনৰ এটা চুক্তিভিত্তিকভাৱে তেওঁলোকে আমাৰ লগত টিউচন পঢ়িব পাৰিব আৰু তাৰ কাৰণে তেওঁলোকে আমাৰ বেইলিং টিউটৰিয়েল চেণ্টাৰত আহি তেওঁলোকে পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে।
আমাৰ বিলিং টিউটৰিয়েল চেণ্টাৰৰ যোগাযোগ নম্বৰ আমি পুনৰবাৰ কৈ দিছোঁ আমাৰ যোগাযোগ নম্বৰ হৈছে 8638420352 আন এটা নম্বৰ হৈছে 9678462129 পুনৰবাৰ আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আমাৰ বিলিং টিউটৰিয়েল চেণ্টাৰৰ ফালৰ পৰা